नमस्कार आज आम दू मिली छोले बनाम मानने कबली बुट तरकारी प्रथम कबली बुट खि बइल कर ललो तार पद देखिसेने बिलाही आदा नहर जलकिया पेस्ट बनाय ललो तार पद तेजपात आलू काटि थैछु प्रथम तेलखिनि गरम करि दुटा शुकान जलकिया दि दिलो तेजपातो दि दिलो लगते तार पद गरम हय माने पियाज खिनि दि अलपमान भालके लराय भाजि ललो पियाज खिनि भाजि भाजि मय एनेक अकमान भालके गलिबोले धुलो এতিয়া দি দিলোঁ অলপমান কেঁচা জলকীয়া অলপমান পেষ্টতো দিছিলোঁ হ'লেও অলপমান এনেকৈ দি দিছোঁ তাৰপিছত আৰু পিঁয়াজখিনি ভালকৈ গলিবলৈ দিছোঁ গলি থাকোঁতেই মই আদা নহৰু অলপমান খুন্দি থৈছোঁ সেইখিনি এয়া এড কৰি দিলোঁ আমি কিন্তু আজি পিছে দুয়ো মিলি বনাইছোঁ দেই আমাৰ এওঁৰ একচুৱেলি এইটো নিজে বনোৱা ষ্টাইল তেওঁৱে মোক শিকাই দিছে তাৰপিছত প্ৰথমে তাৰপিছত হালধি দি দিলোঁ নিমখ আৰু হালধি দি এনেকৈ আৰু অলপ ভাজি ল'লোঁ একচুৱেলি এওঁৰ বনোৱা বিৰাট চখ আছে কিন্তু চান্স পালে কেতিয়াবা বনাই আৰু এয়া দিলোঁ জিৰা পাউডাৰ আৰু ধনিয়া আৰু অকণমান লৰাই ল'লোঁ তেনেতে এড কৰি দিলোঁ এই বিলাহীৰ যিটো পিউৰি মানে পেষ্ট বনাই থৈছিলোঁ সেয়া দেখিছেনে অলপ মিনিয়াকৈ মিক্সিবলৈ দিছোঁ সিজি যাওক অকণমান পানী দি পেলাই আৰু অকণমান ভালকৈ লৰাই ল'লোঁ যাতে মছলাটো ধুনীয়াকৈ ফ্লেভাৰখিনি ওলায় তাৰপিছত এড কৰি দিলোঁ আমি অকণমান কচুৰি মেথি এইটো অপশ্যনেল হয় আপোনালোকে যদি ভাল পাই দিব কিন্তু এটা বিৰাট ধুনীয়া ফ্লেভাৰ ওলায় কচুৰি মেথি এড কৰিলে আৰু অকণমান তিখা লাল যিটো ৰেড চিলি পাউডাৰ তাৰপিছত দি দিলোঁ আমি কাটি থোৱা আলুখিনি আলুখিনি এতিয়া ভালদৰে সিজাই ল'ম অকণমান পানী বেছিকৈ দি আলুখিনি ভালদৰে সিজাই ল'ম যিহেতু বুটখিনি আগেয়ে বইল কৰি থৈছোঁ সেইকাৰণে আলুখিনি অকণমান সিজিবলৈ টাইম লাগিব সেইকাৰণে অকণমান ঢাকনি দি এনেকৈয়ে আমি ভালকৈ আলুখিনি সিজিব এতিয়া আহি গ'ল মেইন ইনগ্ৰিডিয়েণ্ট যিটো হৈছে এভাৰেষ্টৰ ছোলে মছলা বিৰাট ধুনীয়া ফ্লেভাৰটো আহে অৰিজিনেল ছোলেৰ যিটো টেষ্ট সেইটো আহে এক্সুৱেলি পিছত সেয়া এড কৰাৰ পিছত অকণমান আকৌ এনেকৈ লৰাই আমি বুটখিনি দি এনেকৈ একেলগে লৰাই ল'লোঁ যাতে ভালকৈ মিক্স হৈ যায় এয়া দেখিছেনে আকৌ অলপ দেৰি এতিয়া মই ভালকৈ পানী অকণমান দি ঢাকন দি থৈ দিম ভালকৈ সিজে মোৰ ছোলে অলমষ্ট এয়া ৰেডি হৈয়ে গৈছে এতিয়া বাছ প্লেটিং কৰিবলৈহে বাকী দেই লগতে বনাইছিলোঁ আজি কেইটামান ভটুৰে আপোনালোকে কমেণ্ট কৰি জনাবচোন কেনেকুৱা লাগিল ৰেচিপিটো আৰু যদি মোৰ ৰেচিপিজবিলাক ভাল পায় তেন্তে প্লিজ মোৰ চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব থেংক ইউ